আজি আমি দেখুৱাম উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰখনৰ পয়া লগা দৃশ্য। পৰিৱৰ্তন পৰিৱৰ্তন কৰি সঁচাকৈ এয়াই পৰিৱৰ্তন কৰিছেনে চৰকাৰে? যি সময়ত শিক্ষাৰ প্ৰতিযোগিতা যুগ, সেই সময়ত কিতাপ কলম থৈ ছাত্ৰ ছাত্ৰীয়ে কিয় কৰিবলগীয়া হৈছে প্ৰতিবাদ? মৰিগাঁও জিলাৰ লাহৰিঘাট সমষ্টিৰ ভোৰা গাঁৱৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰালিমাৰী এখন পিছপৰা আৰু নৈপৰীয়া গাঁও। বাৰিষা আহিলেই জীৱন মৰণৰ খেলেৰে জীৱন অতিবাহিত কৰে বৰালিমাৰীবাসী ৰাইজে। প্ৰতি বছৰে বাৰিষাই জুৰুলা কৰা দুখন গাঁৱৰ মাজত থকা বান্ধটো বাৰিষা যোৱাবাৰে ছিঙি গৈছিল আৰু এতিয়া পুনৰ বাৰিষাৰ সমাগম। কিন্তু বিভাগীয় কোনেও আজিলৈকে এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকল বহু কষ্টৰ মাজেৰে স্কুল কলেজলৈ যাব লগা হৈছে। যদিও বৰ্তমান গাঁওবাসীয়ে বহু কষ্টৰে এখন বাঁহৰ দলং নিৰ্মাণ কৰি লৈছিল, যদিও সেইখনো যোৱা বাৰিষাতে বানে উটুৱাই লৈ যায়। কিন্তু গুৰুত্ব নাই বৰ্তমানলৈ চৰকাৰী বৰমূৰীয়াসকলৰ, যাৰ বাবে বৰ্তমানলৈ জীয়াতো ভুগিছে বৰালিমাৰী এলেকাৰ ছাত্ৰ ছাত্ৰীৰ লগতে সৰ্বসাধাৰণ ৰাইজে। এতিয়া কথা হ'ল উন্নতিৰ দিশত আগবাঢ়ি যোৱা চৰকাৰখনৰ কথাই প্ৰমাণ কৰিছে মিথ্যাচাৰ কিমান দিনলৈ জীয়াতো ভুগিব ৰাইজে, কিমান দিনলৈ ভঙা দলঙৰ বিদ্যালয়লৈ যাব লাগিব ছাত্ৰ ছাত্ৰী। ৰজা ঘৰৰ চকু পৰিবনে এইবোৰ দৃশ্য? সেয়া সময়ত হ'ব লক্ষণীয়। বছৰ ইয়াত বান্ধটো ভাঙি যোৱাত আমাৰ বহুত অসুবিধা হৈছে। আমাৰ স্কুলৰ এজন ছাত্ৰ ইয়াত পৰি আহত হোৱা হৈছে আৰু আমি বহুত অসুবিধা হৈছোঁ, কাৰণ বানপানীৰ সময়তো বহুত যথেষ্ট অসুবিধা হয়। শিক্ষাৰ ক্ষেত্ৰতো আমি স্কুলত অহাটো যথেষ্ট অসুবিধা পাওঁ। আমাৰ এক ডেৰ মাহমান সময় এনেই অতিবাহিত কৰিব লাগে। আমাৰ স্কুলৰ আমি আপোনালোকৰ মাজেৰে চৰকাৰক এইটো আহ্বান জনাম যাতে অতি সোনকালে আমাৰ এই পথ মেৰামতি কৰি আমাৰ যাতায়াত ব্যৱস্থা। মৰিগাঁৱৰ পৰা সাজিদ আহমেদৰ ৰিপৰ্ট, অসম টুডে'।